কোনে পাইছে, কিহত পাইছে? ভেঞ্চাৰ স্কুলত ইউপি মুখ্যমন্ত্ৰীয়ে যেনেদৰে কৈছিল আপোনালোকে তেনেদৰে লাভ কৰিছে, কি কব? ভালেই ধন্যবাদ দিছো, ধন্যবাদ দিছো, ভাল ভাল মানুহ। থেংক ইউ থেংক ইউ। আমি মানে মুখ্যমন্ত্ৰীয়ে যে এনেকুৱা মানে ব্যৱহাৰ পাতি কৰিছে, মানে মানে তোমাৰ ফৰ্থ গ্ৰেডবিলাকক যে চলাৰ কাৰণে মানে সুবিধা দিছে, আমি হাজাৰ হাজাৰ মানে শুকুৰিয়া। এক টকা চাকৰি পাইছে, একেবাৰে একেলাইন ইমান বৃহৎ এটা মানে নিযুক্তি দিছে, তাৰ কাৰণে আমি খুব আনন্দিত। কি ক'ব বিচাৰিব যে এই যে চাকৰি লাভ কৰিছে আপুনি? হয়, স্বচ্ছ নিকাভাৱে পাইছোঁ।